নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল বাৰেন্যাছ হাৰ্বেল ৰেমেডিজ এণ্ড ৰেচিপিছলৈ পুনৰ স্বাগতম। আজি মই আপোনালোকলৈ হাঁহৰ মাংসৰ এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আহকচোন এতিয়া আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ। প্ৰথমতে মই অলপমান জিৰা, ধনিয়া গুটি, জালুক, লং, ইলাচি, দালচেনি আৰু 2টা শুকান জলকীয়া এইখিনি মই এটা শুকান কেৰাহীত ভাজি ল'ম। মই আজি হাঁহৰ শুকান ভাজি বনাম। এইখিনি মই ভাজি ল'ম। ভাজি হ'লে মই এইখিনি মিক্সিত গুড়ি কৰি ল'ম। এতিয়া মই আধা কেজি হাঁহৰ মাংস ল'লোঁ। তাতে মই 2 চামুচ আদা নহৰুৰ পেষ্ট দিলোঁ। 2টা ডাঙৰ চাইজৰ পিঁয়াজ কাটি ইয়াতে মই দি দিছোঁ। আৰু সৰু চাইজৰ আলু 3টা মই ইয়াতে কাটি দি দিছোঁ। এইখিনি মই এতিয়া মেৰিনেট কৰি ৰাখিম। ইয়াত মই জোখমতে মছলা গুড়াখিনি দি দিছোঁ। জোখমতে নিমখ দিছোঁ। এক চামুচ হালধি গুড়ি দিছোঁ। এতিয়া মই অলপমান মিঠাতেল দি দিছোঁ। এইখিনি মই এতিয়া গোটেইখিনি ভালদৰে মিহলাই ল'ম। মিহলাই মই প্ৰায় আধা ঘণ্টাৰ কাৰণে মেৰিনেট কৰি ৰাখি থৈছিলোঁ। এতিয়া মই এখন কেৰাহী গৰম কৰি তাত মই তেল নিদিওঁ আৰু এইখিনি দি দিছোঁ। মই যিহেতু মাংসত তেল দিছিলোঁ, এতিয়া মই শুকান কেৰাহীতে মাংসখিনি দি দিছোঁ। এতিয়া মই এইখিনি লৰাই দিম। এতিয়া অলপ সময়ৰ কাৰণে মই ঢাকোন মাৰি থৈ দিছোঁ। এতিয়া ঢাকোনখন উঠাই আকৌ এবাৰ লৰাই দিছোঁ। এনেদৰে শুকানকৈ ভাজিবলৈ হ'লে বনালে বৰ ধুনীয়া হয়। এতিয়া যিহেতু হাঁহৰ বতৰ, খাই বৰ ভাল লাগিব। আকৌ ঢাকোনখন দি ভাজি দিম। আকৌ মই এতিয়া ঢাকোনখন খুলি অলপ লৰাই দিম। এনেদৰে মই শুকাই অহালৈকে ভাজি থাকিম। আপোনালোকে এনেদৰে যদি বনাই খোৱা নাই, খাবচোন। এতিয়া মই ইয়াতে অকণমান জলকীয়া গুড়ি দি দিছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে নিদিলেও হ'ব। ইয়াত মই কোনো ধৰণৰ বেলেগকৈ মিট মছলা ব্যৱহাৰ কৰা নাই আৰু
মই আকৌ ঢাকি দিছোঁ। আকৌ এবাৰ লৰাই দিছোঁ। এনেদৰে বনাবলৈ আমাক বেছি সময়ৰো প্ৰয়োজন নহয়। এতিয়া মই আকৌ এবাৰ লৰাই দিছোঁ আৰু মোৰ হাঁহৰ শুকান ভাজি তৈয়াৰ হৈ গ'ল। এইখিনি মই এতিয়া গেছটো অফ কৰি দিম আৰু এইখিনি নমাই ৰাখিম। অকণমান ঠাণ্ডা হ'লত মই এইখিনি এনেদৰে সজাই দিলোঁ। এনেদৰে আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন, বৰ ভাল লাগে। আজিলৈ আহোঁ পুনৰ এটা নতুন ভিডিঅ'ৰে আপোনালোকক আকৌ লগ পাম। বাই বাই।